Hey everyone, নমস্কাৰ Colossal Chaaya আপোনালোকক স্বাগতম আজি ভিডিঅ'টোত মই মোৰ ব্ল্যাক কালাৰৰ সালৱাৰ সুটৰ লগত ম্যাচিং এই মেকআপ লুকটো কৰি দেখুৱাম দেখি গম পাইছে চাগে যে এইটো এটা সফট সাটল লুক যিকোনো হেভি ডিজাইনৰ আউটফিটৰ লগত এনেকুৱা ধৰণৰ মেকআপ লুক আপুনি কৰিব পাৰে আই মেকআপ কৰিবলৈও মই ব্ৰাছ কালাৰৰ গ্লিটাৰ ইউজ কৰিছো যাতে গোটেই লুকটো বেলেন্স আউট হয় সো আহক এই মেকআপ লুকটো কৰিবলৈ ষ্টাৰ্ট কৰো ময়শ্চাৰাইজাৰ লগোৱাৰ পৰা ময়শ্চাৰাইজ কৰিবলৈ মই ইউজ কৰিছো Cetaphilৰ Moisturising Creme ঠাণ্ডা দিনৰ কাৰণে খুব ভাল ময়শ্চাৰাইজাৰ এটো আৰু ড্ৰাই স্কিন থকা সকলৰ বাবে এই ময়শ্চাৰাইজাৰটোৱে বহুত ভালকৈ কাম কৰিব নেক্সট মই Swiss Beautyৰ মেকআপ প্ৰাইমাৰটো লগাইছো এই প্ৰাইমাৰটো লগোৱাৰ পিছত মুখৰ সাৰফেসখন স্মুথ হোৱাৰ লগতে মুখত এটা ধুনীয়া গ্লো দিয়ে ডেইলি মেকআপৰ কাৰণে আপুনি যদি ফাউন্ডেশন ব্যৱহাৰ নকৰে তেন্তে বিবি ক্ৰীমৰ লগত মিক্স কৰিও এই প্ৰাইমাৰটো আপুনি লগাব পাৰে থ্ৰু আউট দ্য ডে মুখখন গ্লোইং হৈ থাকিব ইয়াৰ পিছত মই ফাউন্ডেশন এপ্লাই কৰিম আৰু মই ব্যৱহাৰ কৰিছো e.l.f কসমেটিক্সৰ ফ্ললেছ Satin ফাউন্ডেশন সো ই এটা Satin ফিনিশ দিয়ে মানে খুব বেছি ম্যাটো নহয় খুব বেছি গ্লোইংও নহয় ইন বিটুইন খুব ধুনীয়া নেচাৰেল ফিনিশ এটা দিয়ে ঠাণ্ডা দিনত ফাউন্ডেশন লগোৱাৰ পিছত স্কিনখন খুব সোনকালে ড্ৰাই হৈ যাব পাৰে গতিকে এনেকুৱা ধৰণৰ ডিউই বা Satin ফিনিশৰ ফাউন্ডেশন ব্যৱহাৰ কৰা ভাল এই ফাউন্ডেশনটো মই Swiss Beautyৰ ফাউন্ডেশন ব্লেন্ডিং ব্ৰাছৰ সহায়ত গোটেই মুখতে ভালকৈ ব্লেন্ড কৰি ললো এই ফাউন্ডেশনটোৰ কভাৰেজটো খুব ভাল কিন্তু যোন জেগা এতিয়া অলপ ডাৰ্ক হৈ আছে সেই জেগাবোৰত মই কনসিলাৰ এপ্লাই কৰিম আৰু তাৰ বাবে মই ইউজ কৰিছো পেকৰ টেক কভাৰ কনসিলাৰ ইয়াৰে যোনটো শেড মই লগাইছো তাৰ নামটো হৈছে ক্ৰিমি ইয়েলো হেকাৰণে এটো লগোৱাৰ পিছত অলপ ইয়েলো দেখাইছে ইয়েলো কনসিলাৰ একাৰণে লগাই কাৰণ লগোৱাৰ পিছত জেগাবোৰ খুব ব্ৰাইট দেখায় আপুনি যদি ইয়েলো কনসিলাৰ লগাব নিবিচাৰে তেন্তে আপোনাৰ স্কিন টোনতকৈ এক বা দুই শেড লাইটাৰ কনসিলাৰ এটা ললে হ'ল কনসিলাৰটো স্কিন টোনতকৈ এটা বা দুটা শেড লাইট হলে স্কিনত থকা ডাৰ্ক স্পট হাইড কৰাৰ লগতে লগোৱা জেগাখিনি ব্ৰাইটো দেখায় নাকৰ আৰু মুঠৰ দুইটা সাইডে ভালকৈ কনসিলাৰ এপ্লাই কৰি লব কাৰণ সেই জেগাখিনি প্ৰায় আমাৰ ৰেড বা ডাৰ্ক দেখায় ব্ৰাছত যিখিনি কনসিলাৰ বাকি থাকি গৈছে সেইখিনি মই আইব্ৰাও দুডালৰ মাজত মানে কপালৰ মাজত এপ্লাই কৰিছো কাৰণ নেচাৰেলি পোহৰ পৰিলে সেই জেগাখিনি আমাৰ লাইট দেখায় কন্ট্ৰোলিং কৰিবলৈ মই প্ৰথমে মোৰ কে বিউটিৰ কন্ট্ৰোল ষ্টিকডাল ব্যৱহাৰ কৰিছো আৰু এডাল মই চিকবোনৰ তলত জ লাইনত আৰু অলপমান ফৰহেডতো এপ্লাই কৰিম আগতে ব্যৱহাৰ কৰা পেকৰ কনসিলাৰ ব্ৰাছডালৰ সহায়তে মই এখিনি ব্লেন্ড কৰি লৈছো যেহেতু ব্ৰাছডালত আৰু কনসিলাৰ লাগি থকা নাই গতিকে কন্ট্ৰোলখিনি ব্লেন্ড কৰোতে একো অসুবিধা নহয় চিকবোন আৰু জ লাইনত কন্ট্ৰোলিং কৰাৰ লগে লগে মুখৰ শেপটো ভালকৈ ডিফাইন হৈ আহে আমাৰ জ লাইন বিলাক ষ্ট্ৰাকচাৰ্ড দেখায় চিকবোনডালো ষ্ট্ৰাকচাৰ্ড দেখায় মেকআপৰ সহায়ত মুখৰ গঢ়টো খুব ধুনীয়াকৈ ফুটি উঠে লাইকৱাইজ ফৰহেডতো কন্ট্ৰোলিং কৰে ফৰহেডৰ শেপটো ডাঙৰ বা সৰু দেখাবৰ কাৰণে মই ইয়াত ফৰহেডখন অলপমান সৰু দেখাবৰ কাৰণে হেয়াৰ লাইনৰ ওচৰত কন্ট্ৰোলিং কৰিছো কাৰোবাৰ কপালখন যদি আৰু বেছি ডাঙৰ হয় তেওঁলোকে কন্ট্ৰোলিংটো হেয়াৰ লাইনৰ পৰা অলপ তলত কৰিব লাগিব কন্ট্ৰোলিং হৈ যোৱাৰ পিছত মই এতিয়া কম্পেক্ট পাউডাৰ দি পেলাই গোটেই মুখখন ভালকৈ সেট কৰি লম এইটো মই Lakmeৰ matte complexion পাউডাৰটো ইউজ কৰিছো আৰু ইয়াৰ শেডটো হৈছে Melon পেকৰ পাউডাৰ পাফ এখনৰ সহায়ত মই পাউডাৰখিনি প্ৰেছ কৰি এপ্লাই কৰিছো যাতে মুখৰ সাৰফেসটো পাউডাৰী হৈ নাথাকে আৰু ক্ৰীম প্ৰডাক্টখিনিও ভালকৈ সেট হৈ যায় ক্ৰীম প্ৰডাক্টছ বিলাক ভালকৈ সেট হৈ গলে বাকি মেকআপ কৰোতে হাতত কনসিলাৰ বা ফাউন্ডেশন লাগি যোৱাৰ ভয় নাথাকে সো এতিয়া মই ইজিলি আইব্ৰাও খিনি আঁকি ল'ব পাৰিম আইব্ৰাও আঁকিবলৈ মই ETUDE হাউচৰ আইব্ৰাও পেন্সিলডাল ইউজ কৰিছো পেন্সিলডালৰ পিছফালে এডাল ব্ৰাছ আছে যাৰ সহায়ত আইব্ৰাও খিনি আঁকাৰ আগতে ভালকৈ ব্ৰাছ কৰি ল'ব পাৰি ফাৰ্স্ট অফ অল আইব্ৰাওৰ শেপটো মই ভালকৈ আঁকি ললো আৰু এতিয়া মই মাজৰ অংশখিনি আইব্ৰাও পেন্সিলডালেদি ফিল কৰি দিম
আইব্ৰাউৰ টেইল সাইডটো মই যিমান পাৰি ডাস্ট কৰিবলৈ ট্ৰাই কৰিলো আৰু আইব্ৰাউৰ সন্মুখৰখিনি যিমান পাৰি লাইট হেণ্ডেডলি প্ৰডাক্ট এপ্লাই কৰিছো যাতে সেই জায়গাখিনি নেচাৰেল দেখায় আৰু আৰ্টিফিশিয়াল লুক এটা নিদিয়ে আইব্ৰাউজত আইব্ৰাউৰ শেপটো ভালকৈ ডিফাইন কৰিবলৈ এডাল মিহি ব্ৰাছৰ সহায়ত কনসিলাৰ লৈ আইব্ৰাউৰ ওপৰ আৰু তল সাইডে আঁকি লৈছো নেক্সট মই আই মেকআপ কৰিম আৰু আই মেকআপৰ বাবে মই মেকআপ ৰেভলিউচনৰ হিপনটিক পেলেটটো ইউজ কৰিছো ফাৰ্ষ্ট এডাল মিহি ব্ৰাছৰ সহায়ত ডিপ ব্ৰাউন শেডটো মই মোৰ ক্ৰিজ লাইনত এপ্লাই কৰিছো আউটাৰ কৰ্নাৰৰ পৰা ইনাৰ কৰ্নাৰলৈকে এপ্লাই কৰাৰ লগে লগে সেই একেডাল ব্ৰাছেদি খুব লাহে লাহে ব্লেন্ডো কৰি দিছো যাতে ব্লেন্ডেড লুক এটা আহে আৰু হাৰ্শ লাইনিং নহয় ক্ৰিজ লাইনটো ভালকৈ আঁকি লোৱাৰ পিছত ক্ৰিজ লাইনৰ তলৰ ফালে গোটেই লিড এৰিয়াতে মই এই শেডটো এপ্লাই কৰি দিম আৰু ইয়াৰ ওপৰতে মই গ্লিটাৰখিনি এপ্লাই কৰিম মানে এই ব্ৰাউন শেডটো মই গ্লিটাৰৰ কাৰণে বেছ হিচাপে ইউজ কৰিম এনেকুৱা ধৰণৰ ডিপ শেড এটা এপ্লাই কৰোঁতে খুব ভালকৈ ব্লেন্ড কৰিব লাগে কাৰণ যেহেতু শেডটো ডিপ ভালকৈ ব্লেন্ড নহলে হেতু দেখা পাই থাকে তাৰোপৰি বেছ আইশ্যাডোটো যদি উখৰা মুখৰা হৈ থাকে তেন্তে ইয়াৰ ওপৰত গ্লিটাৰখিনিও ভালকৈ এপ্লাই নহব গ্লিটাৰ এপ্লাই কৰাৰ আগতে মই ক্ৰিজ লাইনৰ আউটসাইডে যোনটো হাৰ্শ লাইন আছে হেতু এটা লাইট ব্ৰাউন শেডেদি ডিফিউজ কৰি লম ডিফিউজ কৰিবৰ বাবে মই অলপমান ডাঙৰ ফ্লাফি ব্ৰাছ এটা লৈছো ডিপ শ্যাডোজ বিলাক ব্লেন্ড হওঁতে অলপমান সময় লাগে কিন্তু নিজৰ সময়খিনি লৈ ভালকৈ পেশেন্টলি গোটেইখিনি ব্লেন্ড কৰি ল'ব লাগে এতিয়া মই ক্ৰিজ লাইনটো ভালকৈ ডিফিউজ হৈ যোৱাৰ পিছত চকুৰ আউটাৰ কৰ্নাৰৰ পৰা ইনাৰ কৰ্নাৰলৈ ডিপ ব্ল্যাক শেড এটা এপ্লাই কৰিম আউটাৰ কৰ্নাৰত ইউজ কৰা ব্ল্যাক শেড এটাই চকুৰ শেপটো ডিফাইন কৰে মানে আপুনি যদি অলপ দীঘলীয়া চকু আঁকিব বিচাৰে তেন্তে ব্ল্যাক শেডটো আইব্ৰাউৰ একেবাৰে মূৰৰ ফালে এপ্লাই কৰিব পাৰে আৰু যদি আপুনি গোল আই শেপ এটা দিব বিচাৰে তেন্তে অলপ ভিতৰৰ ফালে এপ্লাই কৰিব পাৰে আপাৰ লেশ লাইনত যেনেকৈ মই আইশ্যাডোজবোৰ এপ্লাই কৰিছিলো ঠিক হেতু অৰ্ডাৰতে মই লোৱাৰ লেশ লাইনতো একেখিনি আইশ্যাডো এপ্লাই কৰিছো আৰু ফাইনালি লোৱাৰ লেশ লাইনতো আউটাৰ কৰ্নাৰৰ ফালে মই ডাৰ্ক ব্ল্যাক শেডটো এপ্লাই কৰি লৈছো আৰু তাৰ পিছত ফ্লাফি ব্ৰাছডালৰ সহায়ত ডিফিউজ কৰি দিছো এতিয়া সুইচ বিউটিৰ গ্লিটাৰ পেলেট এটাৰ পৰা মই ব্ৰাউন আৰু গোল্ডেন দুটা শেড মিক্স কৰি লগাইছো যাতে ব্ৰাছ কালাৰ এটা হয় তাৰ পিছত এটো মই একদম মিহি ব্ৰাছ এডালৰ সহায়ত খুব লাহে লাহে এপ্লাই কৰি গৈছো আৰু যদিহে আপুনি মিহি ব্ৰাছ ইউজ নকৰে তেতিয়া হলে ফল আউট হোৱাৰ চান্স থাকে আৰু যদি খৰটকিয়াকৈ এপ্লাই কৰিব বিচাৰে তেতিয়াও ফল আউট হয় আৰু গ্লিটাৰ যদি ফল আউট হয় তেন্তে খুব মেসি হৈ যায় মেকআপটো গতিকে গ্লিটাৰ লগাওঁতে সদায় লাহে লাহে এপ্লাই কৰিব লাগে আইলিডত ধুনীয়াকৈ গ্লিটাৰ লগোৱাৰ পিছত ফাইনালি মই কাজল পেন্সিল এডাল লোৱাৰ ৱাটাৰ লাইনত আঁকি ল'ম আৰু এডাল হৈছে মেবেলিনৰ 24 আৱাৰ কাজল পেন্সিল এতিয়া আই মেকআপটো মই শেষ কৰিম আই ল্যাশেছত মাস্কাৰা লগাই মাস্কাৰাৰ বাবে মই ৰিমেলৰ এক্সেসৰি 3D ল্যাশ মাস্কাৰা ইউজ কৰিছো আৰু এটো মই both upper and lower lash lineত এপ্লাই কৰিলো false eyelashes মই লগাইছো ব্ৰনছনৰ M75 pair of lashes আৰু তাৰ পিছত মই এতিয়া মুখখন ব্ৰঞ্জিং কৰি লৈছো তাৰ বাবে মই ইউজ কৰিছো Lorealৰ back to bronze Sunkissed bronzer Actually মই ব্ৰঞ্জিং নহয় কন্টুৰিং এ কৰিছো যেতিয়া আপুনি ডিফাইন এঙ্গুলাৰ ব্ৰাছ এডালৰ সহায়ত ব্ৰঞ্জিং পাউডাৰ লগাই হেতু কন্টুৰিংৰ নিচিনাই দেখায় আৰু যদি আপুনি ব্ৰঞ্জিং কৰিবৰ কাৰণে মোটা ব্ৰাছ এডাল ইউজ কৰে তেতিয়া হেতু ব্ৰঞ্জাৰৰ নিচিনা দেখায় আৰু এতিয়া মই নোজ কন্টুৰিংও কৰিছো এডাল মিহি ব্ৰাছৰ সহায়ত নাকটো স্লিম আৰু ওখ দেখাবৰ কাৰণে Then cheekbone মই যোনটো হাইলাইটাৰ লগাম হে একটা হাইলাইটাৰে মই নোজ ব্ৰিজত লগাইছো for the same slimming effect এতিয়া মই cheekboneৰ অলপমান ওপৰত ব্লাশাৰ লগাম আৰু মই কালাৰ বাৰৰ matte illusion ব্লাশটো ইউজ কৰিছো সেইটো হৈছে fallen leaves হাহিলে মুখৰ যোনখিনি জায়গা ওপৰলৈ উঠি যায় সেই জায়গাখিনিৰ পৰা হেয়াৰ লাইনলৈকে মই ব্লাশটো এপ্লাই কৰি ললো এনেকৈ ব্লাশ এপ্লাই কৰিলে মুখখন ফুল আৰু লিফটেড দেখায় ইয়াৰ পিছত মই Wet n Wildৰ মেগা গ্লো হাইলাইটাৰটো এপ্লাই কৰিম চিকবোনৰ একেবাৰে ওপৰত বা চকুৰ একেবাৰে তলতে আৰু এই হাইলাইটাৰটো মই
হেয়াৰ লাইনৰ ফাললৈকে লৈ গৈছোঁ আৰু অলপমান আইব্ৰাউৰ ওপৰতো এপ্লাই কৰিছোঁ আইব্ৰাউ বনতো হাইলাইটাৰটো এপ্লাই কৰি ল'ব তেতিয়া আই মেকআপটো দেখাত আৰু ভাল লাগে এতিয়া মই ওঠৰ পৰা এক্সেছ লিপ বামখিনি টিস্যু এখনৰ সহায়ত অতৰাই ল'ম কাৰণ মই এটা লিকুইড ম্যাট লিপষ্টিক এপ্লাই কৰিম লিপষ্টিক লগোৱাৰ আগতে মই নাইকাৰ লিপ লাইনাৰ ডালেদি ওঠৰ শেপটো লাইনিং কৰি লৈছোঁ লগতে ওঠৰ ভিতৰৰ ফালেও কৰ্নাৰৰ ফালে অলপমান শেডিং কৰি লৈছোঁ কাৰণ এপ্লাই কৰিব লগা লিপষ্টিকটো অকলে যদি লগাই অলপ লাইট দেখায় সো লিপষ্টিকৰ বাবে মই মিছ ক্লেয়াৰৰ সফট ম্যাট লিপষ্টিক ইউজ কৰিছোঁ আৰু ইয়াৰ শেডটো হৈছে 31 লাইটকৈ এপ্লাই কৰিছোঁ আৰু অলপ শেডিং কৰি দিছোঁ কাৰণ হেভি আই মেকআপৰ লগত সফট লিপ কালাৰ এটা ভাল লাগে ফাইনালি গোটেই মেকআপখিনি সেট কৰিবৰ বাবে মই এটা সেটিং স্প্ৰে ইউজ কৰিলোঁ ফেসেস কানাডাৰ স্প্ৰে কৰাৰ পিছত স্পঞ্জডালৰ সহায়ত মই গোটেই মুখখনতে স্প্ৰেড কৰি দিলোঁ ইয়াতে অলপকৈ মই সালৱাৰ সুটযোৰ দেখুৱাবলৈ ট্ৰাই কৰিলোঁ আৰু এইটো মোৰ ফাইনেল লুকটো মেকআপ লুকটো চাই ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু আশা কৰিছোঁ আপোনালোকে যিকোনো ফাংচন বা পাৰ্টি এটেণ্ড কৰোঁতে এই মেকআপ লুকটো ৰিক্ৰিয়েট কৰিব লুকটোৰ লগত ৰিলেটেড কিবা কোৱেশ্চন থাকিলে কমেণ্ট বক্সত মেনশ্যন কৰিব নেক্সট ভিডিঅ'টোত আপোনালোকক আকৌ লগ পাম আজিলৈ বাই